যে অসমৰ মুখ্যমন্ত্ৰীয়ে কালি কৈছে যে অসমীয়া 30 বছৰলৈ সুৰক্ষিত হ'ল। তেখেতে যে অসমীয়া সুৰক্ষিত হোৱাৰ কথাটো কৈছে তাৰ অৰ্থটো এইটো নেকি যে আৰু 2000খন কান্তিলিকাৰ মদৰ লাইচেন্স দি পেলাই জাতিক সুৰক্ষা কৰা এটা ভূমিকা তেখেতে ল'ব বিচাৰিছে। স্বাধীনতাৰ পিছত এতিয়ালৈকে অসমত ফৰেন লিকাৰৰ দোকান 1700খন আছে আৰু কান্তি লিকাৰৰ দোকান 800খন আছে। অৰ্থাৎ যোৱা গোটেই স্বাধীনোত্তৰ কালত অসমত ফৰেন লিকাৰ আৰু কান্তি লিকাৰ মিলাই পেলাই 2500খন দোকান আছে। এতিয়া সমষ্টি নাবাঢ়িলে, বৰাকত সমষ্টি কমিলে, 2000খন স্কুল নতুনকৈ বন্ধ কৰিবলৈ লৈছে, 4000খন স্কুল বন্ধ কৰি দিয়া হ'ল চৰকাৰী স্কুল, 2000 স্কুল এতিয়া বন্ধ হ'ব আৰু 2000 নতুন মদৰ দোকান খোলা হ'ব। অসমীয়াৰ 30 বছৰলৈকে মুখ্যমন্ত্ৰীয়ে সুৰক্ষিত কৰা যিটো পৰিকল্পনা তাৰ মূল এইটোৱে নেকি যে 2000খন নতুন কান্তিলিকাৰ দোকান? তেখেতে যে কৈছিলে জাতিক স্বাৱলম্বী কৰিব, জাতিক আত্মনিৰ্ভৰশীল কৰিব, ভাৰতবৰ্ষৰ ভিতৰত অসম এখন শীৰ্ষ 5খন ৰাজ্যলৈ আহিব, এতিয়া 3.5 কোটি মানুহৰ মাজত 4500খন মদৰ দোকান আৰু 60 বছৰত কান্তি লিকাৰ আৰু ফৰেন লিকাৰ মিলাই আছিলে 2500খন আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এতিয়া খুলিব 2000খন। গাঁৱত য'ত যিমান নামঘৰ আছে নামঘৰতকৈ মদৰ দোকান ডাঙৰ কৰিব বিচাৰিছে, স্কুলতকৈ মদৰ দোকানৰ সংখ্যা বঢ়াব বিচাৰিছে, সৰু সৰু ক্ষুদ্ৰ উদ্যোগ, মজলীয়া উদ্যোগ তাতকৈ মদৰ দোকানৰ সংখ্যা বঢ়াব বিচাৰিছে। এতিয়া অসমৰ ভৱিষ্যত প্ৰজন্মক তেখেতৰ মুখ্যমন্ত্ৰীত্বৰ কাৰ্যকালৰ সৰ্বশ্ৰেষ্ঠ উপহাৰ 2000খন নতুন মদৰ দোকান, সেইটোৱে নহয় জানো?